জাৰি কৰা হৈছে 2021ৰ মেট্ৰিক পৰীক্ষাৰ বাবে ব্লু প্ৰিণ্ট। এতিয়া প্ৰথমতে আমি জানি লওঁ যে ব্লু প্ৰিণ্ট মানেনো কি, যে ব্লু প্ৰিণ্টত কি থাকে। আমাৰ চেপ্টাৰখিনি লিখা হৈ থাকে, তোমালোকে দেখা পাইছা এই চেপ্টাৰ এইখন লৈছোঁ আমি প্ৰথমতে ইংলিছৰ ব্লু প্ৰিণ্টখন ডিছকাছ কৰিবলৈ, যে তোমালোকে দেখা পাইছা ইয়াত গোটেইখিনি ইংলিছৰ কুৱেশ্যন পেপাৰত কি কি আহিব এই গোটেইখিনি ইয়াত দিয়া হৈ আছে, আৰু ক'ৰ পৰা কিমান নম্বৰ আহিব সেইখিনি দিয়া হৈ আছে। এতিয়া তোমালোকে এইটো পঢ়িলে কি হ'ব, উপকৃত হ'ব পাৰিবা কেনেকৈ, যে তোমালোকে জানিব পাৰা ক'ৰ পৰা কিমান নম্বৰ আহিব, ক'ৰ পৰা ইনচাৰ্ট কুৱেশ্যন আহিব, ক'ৰ পৰা তোমাৰ বেছি নম্বৰ আহিব, ক'ৰ পৰা কম নম্বৰ আহিব, তেনেধৰণে আমি জানিব পাৰিম। আৰু জানিলে আমাৰ কাৰণে ভাল, পৰীক্ষাৰ প্ৰিপেৰেশ্যন এটা আমি ভালদৰে কৰিব পাৰিম। গতিকে চাই লওঁ আমি এতিয়া কেনেকৈ কি লিখা আছে ব্লু প্ৰিণ্টখনত। তোমালোকে দেখা পাইছা ব্লু প্ৰিণ্টখনত কি আছে, যে প্ৰথমতে অবজেক্টিভছ আছে ইয়াত চেপ্টাৰত আছে অবজেক্টিভছত, তাৰপাছত নলেজ। এতিয়া নলেজৰ কুৱেশ্যন কোনখিনি, যোনখিনি আমি চেপ্টাৰটো পঢ়ি কি বুজি পালোঁ তাৰ ওপৰত যোনবিলাক কুৱেশ্যন কৰা হ'ব সেইখিনি হ'ল নলেজৰ কুৱেশ্যন। তাৰপিছৰ পাৰ্টটো আছে কম্প্ৰিহেনশ্যন, যে কম্প্ৰিহেনশ্যনত কি কৰিব লাগিব, আমি নিজৰ বিচাৰ বুদ্ধিৰে সেইখিনি কুৱেশ্যনছৰ ছল্ভ কৰিব লাগিব। আৰু তাৰপিছত আছে এক্সপ্ৰেশ্যন, এক্সপ্ৰেশ্যনত মানে আমি বেছিভাগ কি হয় ব্যাখ্যা কৰিব আহে, যে লং কুৱেশ্যনখিনি বেছিভাগ ক'ত পৰে, এক্সপ্ৰেশ্যনত পৰে, ব্যাখ্যা কৰাখিনি ইয়াত পৰে। গতিকে ইয়াত চাইছা তোমালোকে যে টোটেল মাৰ্কছো দিয়া হৈ আছে। এতিয়া তোমালোকে চাবা পাৰ্ট টু, নলেজৰ যোনটো পাৰ্ট আছে তাত কি আছে, চাৰিটা চাৰিটা পাৰ্ট আছে, যে ইয়াত প্ৰথমটো আছে অবজেক্টিভ, অ' মানে অবজেক্টিভ, যে অবজেক্টিভ মানে কি অপশ্যন থাকিব। তাৰপিছত ভেৰি শ্বৰ্ট এনচাৰ ভি এছ এ বুলি দিয়া হৈ আছে, তাৰপিছত আছে এছ এ শ্বৰ্ট এনচাৰ আৰু এল এ লং এনচাৰ দিয়া হৈ আছে। এতিয়া চাওক ক'ৰ পৰা কি আহিব, যে প্ৰথম আমি চেপ্টাৰটো ধৰিছোঁ যে এই লেটাৰটো গডৰ পৰা কিমান আহিব চোৱা, যে অবজেক্টিভ আহিব, যে অপশ্যনেল থাকিব, তাত কি আছে দুই নম্বৰৰ দুটা আহিব, মানে এটা কুৱেশ্যনত এক এককৈ থাকিব, তেনেধৰণৰ দুটা কুৱেশ্যন আহিব। আৰু ভেৰি শ্বৰ্ট এনচাৰ, যে ভেৰি শ্বৰ্ট এনচাৰ কোনবিলাক, যে হু ইজ লেঞ্চো, লেঞ্চো ইজ এ ফাৰ্মাৰ, এনেধৰণৰ কুৱেশ্যনবিলাক কি হয় ভেৰি শ্বৰ্ট এনচাৰত পৰিব। তাৰপিছত কম্প্ৰিহেনশ্যনৰ পৰা কি আহিব, শ্বৰ্ট এনচাৰত কি আহিব দুই নম্বৰৰ এটা আহিব, মানে দুই নম্বৰীয়া কুৱেশ্যন এটা আহিব লেঞ্চৰ পৰা। তাৰপিছত এক্সপ্ৰেশ্যনতো তেনেধৰণে কি আছে দুই নম্বৰৰ এটা কুৱেশ্যন আহিব। গতিকে আমি গম পালোঁ যে লেঞ্চৰ পৰা কি কি আহিব, যে অবজেক্টিভ টাইপ দুটা আহিব, ভেৰি শ্বৰ্ট এনচাৰ এক আহিব, আৰু শ্বৰ্ট এনচাৰ দুই নম্বৰৰ এটা আহিব কম্প্ৰিহেনশ্যনত, আৰু এক্সপ্ৰেশ্যনত কি আহিব এটা আহিব দুই নম্বৰৰ। গতিকে টোটেল কিমান আহিব লেঞ্চৰ পৰা, সাত নম্বৰ আহিব। তেনেধৰণে লেঞ্চৰ মেণ্টেলাৰো তেনেকৈ ভগাই আছে। তোমালোকে কি কৰিবা, গোটেইখিনি বুজি লোৱা বস্তুখিনি তোমালোকে লিখি ল'ব পাৰা, এইখিনি পজ কৰি ভিডিঅ'টো। তাৰপিছত চেপ্টাৰ শেষ হোৱাৰ পিছত তোমালোকে দেখা পাইছা যে গ্ৰামাৰত কিমান আহিব, অবজেক্টিভ টাইপ তিনি নম্বৰ আহিব, তিনি নম্বৰৰ তিনিটা, ধৰা তেনেকৈ প্ৰিপজিশ্যন আমাৰ অপশ্যন দিয়ে তেনেধৰণৰবিলাক আহিব। ভেৰি শ্বৰ্ট এনচাৰত আছে তিনি নম্বৰ, ফৰ্টিন নম্বৰ আছে ভেৰি শ্বৰ্ট এনচাৰত, সেইবুলি গ্ৰামাৰখিনি মিলাই কৰি আহিব টুৱেণ্টি মাৰ্কছ আহিব। তাৰপিছত আছে ট্ৰান্সলেশ্যনত আহিব কিমান নম্বৰ, ছয় নম্বৰ আহিব, এইটো আগৰ দৰে আহিব। এছ এটো আহিব তেনেকৈ ছয় নম্বৰ। তাৰপিছত আছে লেটাৰ আৰু ৰিপৰ্ট ৰাইটিঙত কিমান আহিব বুলি কৈছে, যে পাঁচ নম্বৰ আহিব। আৰু ৰিডিং কম্প্ৰিহেনশ্যনত আহিব এক নম্বৰৰ এটা, চাৰি নম্বৰৰ দুটা, অৰ্থাৎ আমি কম্প্ৰিহেনশ্যন পেছেজবিলাক যে থাকে তোমালোকে দেখা পোৱা, তাত যোনবিলাক কুৱেশ্যনছৰ ছল্ভ কৰিব দিয়ক সেইখিনি কথা কৈছে, যে তাত এক নম্বৰীয়া কুৱেশ্যন এটা আহিব আৰু দুই নম্বৰীয়া কুৱেশ্যন দুটা আহিব। এইখিনি আছিলে ইংলিছৰ ব্লু প্ৰিণ্ট। এতিয়া চাওঁ আমি নেক্সট কি আছে, এইখন হৈছে মেথছৰ। মেথছৰো তেনেধৰণে ভগোৱা হৈ আছে গোটেইখিনি, তোমালোকে চাই লোৱা আৰু ভিডিঅ'টো পজ কৰি দিব লাগে, চাই ল'ব পাৰা মিলাই চেপ্টাৰখিনি, তাৰ ক'ত কিমান নম্বৰ আহিব সেইখিনি তোমালোকে মাৰ্ক কৰি ল'ব পাৰা। এইখিনিও তাৰ ইয়াত কিন্তু চাৰিটা ভাগ কৰিছে, যে নলেজ, আণ্ডাৰষ্টেণ্ডিং, এপ্লিকেশ্যন, স্কিলত। এইখিনি তোমালোকৰ বিভিন্ন ধৰণৰ মাৰ্কছ আহিব ইয়াতো। প্ৰথমতে ৰিভিজন চেপ্টাৰত আহিব ছিক্স, নাম্বাৰ ছিষ্টেমত আহিব ফাইভ, এলজেব্ৰা, পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন, কোৱাড্ৰেটিক ইকুৱেশ্যন, এথেমেটিক প্ৰগ্ৰেছন, এইবিলাক গোটেইখিনি মিলাই আহিব টুৱেণ্টি ছেভেন। কোৰ্ডিনেট জিঅ'মেট্ৰিত আহিব ছেভেন, ইণ্ট্ৰডাকশ্যন অফ ত্ৰিকোণমেট্ৰি, ত্ৰিকোণমেট্ৰি এইখিনি আহিব ছেভেন, জিঅ'মেট্ৰি ট্ৰায়েংগলছত আহিব, আৰু চাৰ্কল কনষ্ট্ৰাকশ্যন এইখিনি মিলি আহিব ছিক্সটিন, তাৰপিছত মেনষ্ট্ৰুৱেশ্যন এৰিয়া ৰিলেটেড টু চাৰ্কল, চাৰ্ফেচ এৰিয়া এণ্ড ভলিউম এইখিনি আহিব টুৱেলভ মিলাই গোটেইখিনি, ষ্টেটিক্স, তাৰপিছত প্ৰবেবিলিটিছ এইখিনিত আহিব টেন, এতিয়া টোটেল নাইণ্টি আহিব। গতিকে এইখিনি তোমালোকে চাই ল'ব পাৰা।
আমাৰ পিছৰ ব্লু প্ৰিণ্টখন আছে জেনেৰেল চায়েন্সৰ। জেনেৰেল চায়েন্সৰ তেনেকৈ ভগোৱা হৈ আছে চাৰিটা ভাগত। ইয়াতো চাইছা তোমালোকে যে ক'ত কিমান নম্বৰ আহিব, মই এক্সপ্লেইন নকৰোঁ আৰু গোটেইখিনি, তোমালোকে নিজে চাই ল'বা, চাই পেলাই তোমালোকে লিখি ল'ব পাৰা। এতিয়া চাওঁ নেক্সট কি আছে। এতিয়া আছে আমাৰ ছ'চিয়েল চায়েন্স। ছ'চিয়েল চায়েন্সৰ এতিয়া চাৰিটা ভাগত বিভক্ত কৰিছে, নলেজ, আণ্ডাৰষ্টেণ্ডিং, এপ্লিকেশ্যন স্কিল, আৰু কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব সেইখিনি ইমান ধুনীয়াকৈ দিয়া হৈ আছে। তোমালোকে পজ কৰি ভিডিঅ'টো চাই ল'ব পাৰা ভালদৰে। এইখিনি জানিলে কি হ'ব, তোমালোকৰ এক্সামত বস্তুখিনি পঢ়িবলৈ, তোমাৰ চেপ্টাৰখিনি পঢ়োঁতে তোমালোকে যেতিয়া মাইণ্ডত থাকিব ক'ৰ পৰা কিমান কুৱেশ্যন আহিব, ইনচাইড কুৱেশ্যন কিমান আহিব বা আউটচাইড কুৱেশ্যন মানে আৰু লং কুৱেশ্যন ক'ত ক'ত কেনেধৰণে আহিব, সেইখিনি মাইণ্ডত থাকিলে তোমালোকে মানে চেপ্টাৰখিনি পঢ়োঁতে তোমালোকে সেইখিনি কেটচ কৰি কৰি পঢ়িলে তেতিয়া তোমালোকে পৰীক্ষাত নিশ্চয়কৈ উপকৃত হ'ব পাৰিবা। এতিয়া আহি গ'ল আছামিজৰ। আছামিজৰ তিনিটা পাৰ্টৰ ভাগ হৈছে নলেজ, আণ্ডাৰষ্টেণ্ডিং, এক্সপ্ৰেছন। ইয়াত কেনেধৰণে এক্সামত কেনেধৰণৰ কুৱেশ্যন আহিব পাৰে সেইখিনি গোটেইখিনি দিয়া হৈছে। কুৱেশ্যন নহয়, কুৱেশ্যন পেটাৰ্ণটো দিয়া আছে ব্লু প্ৰিণ্টত, যে তোমালোকে ভুল নকৰিবা যে কুৱেশ্যন পেটাৰ্ণটো কেনেধৰণে আহিব, কুৱেশ্যনখিনি আগন্তুক এইচ এল চি এক্সামত সেইখিনি ইয়াত দিয়া হৈ আছে, তোমালোকে চাই ল'ব পাৰা পজ কৰি ভিডিঅ'টো। এতিয়া নেক্সট আহিছোঁ, এইখন হৈছে হিষ্ট্ৰী। যিসকল ছাত্ৰ ছাত্ৰীৰ ইলেক্টিভ হিষ্ট্ৰী আছে তেওঁলোকৰ বাবে, তেওঁলোকে এইখন চাব পাৰে ব্লু প্ৰিণ্ট কি কি আহিব। এতিয়া চাওঁ নেক্সট কি আছে। এইখন হৈছে আছামিজ ইলেক্টিভ। যিসকল ছাত্ৰ ছাত্ৰী আছামিজ বিষয়টো ইলেক্টিভ হিচাপে লৈছে তেওঁলোকৰ বাবে এইখন ব্লু প্ৰিণ্ট কি কি আহিব। এতিয়া চাওঁ নেক্সট কি আছে। এইখন হৈছে হিন্দী ইলেক্টিভ। যিসকল ছাত্ৰ ছাত্ৰী ইলেক্টিভ হিন্দী লৈছে তেওঁলোকৰ বাবে এইখিনি গোটেইখিনি দিয়া হৈ আছে, গোটেই চেপ্টাৰত কিমান আহিব নাহিব তোমালোকে ভিডিঅ'টো পজ কৰি এই গোটেইখিনি চাই ল'ব পাৰা। এতিয়া আহিছোঁ নেক্সট কি আছে চাওঁ। এইখিনি আছে এডভান্স মেথছৰ। যিসকল ছাত্ৰ ছাত্ৰীয়ে ইলেক্টিভ হিচাপে এডভান্স মেথছ লৈছে তেওঁলোকৰ বাবে ইয়াত তোমালোকে দেখা পাইছে গোটেইখিনি, তোমালোকে পজ কৰি লিখি ল'ব পাৰা। এতিয়া চাই লওঁ নেক্সট কি আছে। এইখন হৈছে জিঅ'গ্ৰাফি। যিসকল ছাত্ৰ ছাত্ৰীয়ে জিঅ'গ্ৰাফিটো ইলেক্টিভ হিচাপে লৈছে তেওঁলোকৰ বাবে তোমালোকে ভিডিঅ'টো পজ কৰি চাই ল'ব পাৰা ক'ত কিমান নম্বৰ আহিব। এইখিনি আছিলে ব্লু প্ৰিণ্ট যিখন 2021ৰ এইচ এল চি এক্সামত আহিবলগীয়া কুৱেশ্যন পেপাৰৰ এটা নমুনা ইয়াত দিয়া হৈ আছে। নমুনা নহয়, একচুৱেলি মাৰ্কছবিলাক ক'ত কিমান হ'ব সেইখিনি দিয়া হৈ আছে। ছাত্ৰ ছাত্ৰীসকলে যদি এই ব্লু প্ৰিণ্টখিনি অধ্যয়ন কৰে ভালকৈ ভালদৰে তেন্তে নিশ্চিতকৈ তেওঁলোকক এইচ এল চি এক্সামত এই ব্লু প্ৰিণ্টখনে সহায় কৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। কিপ ৱাচিং, ইউ কেন লাৰ্ণ।